Dear students, এখন কাঠমিস্ত্ৰী কৰ্মশালাৰ ছবি মনলৈ আনা তেওঁ এটা নতুন প্ৰজেক্টত কাম কৰি আছে এখন ধুনীয়া কাঠৰ চকী বনাব খুজিছে তেওঁ এতিয়া চকীখন বনাবৰ কাৰণে কাঠমিস্ত্ৰীজনক কিছুমান সুজুলি দৰকাৰ হ'ব যেনে হাতুৰি কৰট বটালি কিন্তু যদি আমি ৰ মেটেৰিয়েলছখিনি কথা পাতো এই চকীখন বনাবৰ কাৰণে তেওঁ কি ৰ মেটেৰিয়েলছ লাগিব তেওঁ কাঠ লাগিব পাৰে গজাল লাগিব পাৰে আঠা লাগিব পাৰে এই ৰ মেটেৰিয়েলছখিনি হৈ গ'ল বিল্ডিং ব্লক এই ৰ মেটেৰিয়েলছখিনি ইউজ কৰি কাঠমিস্ত্ৰীজনে চকীখন তৈয়াৰ কৰিব এতিয়া সি ল্যাঙ্গুৱেজতো আমাৰ কিছুমান বিল্ডিং ব্লকছ থাকে বা আমাৰ কিছুমান ৰ মেটেৰিয়েলছ থাকে সো সি ল্যাঙ্গুৱেজত আমাৰ ৰ মেটেৰিয়েলছখিনি হৈ গ'ল ভেৰিয়েবলছ এণ্ড ডাটা টাইপছ এই ভেৰিয়েবলছ এণ্ড ডাটা টাইপছখিনি ইউজ কৰি আমি এটা সফটৱেৰ এপ্লিকেশ্যন ডেভেলপ কৰিব পাৰোঁ সো এতিয়া এই ভিডিঅ'টোত আমি ভেৰিয়েবলছ এণ্ড ডাটা টাইপছখিনি ডিটেইলত ডিছকাছ কৰিম ভেৰিয়েবলছ এণ্ড ডাটা টাইপছ ভেৰিয়েবলছ কিছুমান কণ্টেইনাৰ্ছ হয় য'ত ডাটা ভেলুছখিনি ষ্ট'ৰ কৰা যায় সো ডাটা ভেলুছ কেন বি নাম্বাৰছ এজ ৱেল এজ কেৰেক্টাৰ্ছ এটা প্ৰতিটো ভেৰিয়েবলৰ এটা স্পেসিফিক ডাটা টাইপ থাকে এই ডাটা টাইপটো স্পেসিফাই কৰে যে কি টাইপৰ ভ্যালু আমি ভেৰিয়েবলটো ষ্ট'ৰ কৰিম সো ভ্যালুছখিনি ইন্টিজাৰ্ছ হ'ব পাৰে ফ্লোটিং পইণ্ট নাম্বাৰছ হ'ব পাৰে কেৰেক্টাৰ্ছ হ'ব পাৰে এজ ৱেল এজ স্ট্ৰিংছ various data types in C language we have four basic data types প্ৰথমটো হৈছে int secondটো হৈছে float thirdটো হৈছে double and fourthটো হৈছে আমাৰ char so এই চাৰিটাক আমি বেসিক ডাটা টাইপস বা প্ৰিমিটিভ ডাটা টাইপস বুলি কওঁ এটা ইন ডাটা টাইপটো ইউজ কৰি পেলাই আমি ইন্টিজাৰ ভ্যালু ষ্ট'ৰ কৰিব পাৰোঁ integers are those numbers which don't have decimal part so যোনখিনি নাম্বাৰছৰ decimal part নাথাকে সেই নাম্বাৰছখিনি ষ্ট'ৰ কৰিবৰ কাৰণে আমি ইন ডাটা টাইপটো ইউজ কৰোঁ then float and double are used to store numbers with decimal part so decimal part থকা নাম্বাৰছখিনি ষ্ট'ৰ কৰিবৰ কাৰণে আমি float বা double data type টো ইউজ কৰিব পাৰোঁ এটা যদি আমি float data type টো ইউজ কৰোঁ then numbers are represented with 32 bit and যদি আমি double data type টো ইউজ কৰোঁ then numbers are represented with 64 bit then এটা single character ষ্ট'ৰ কৰিবৰ কাৰণে আমি char data type টো ইউজ কৰোঁ so characters can include numbers alphabet as well as symbols এটা এই ডাটা টাইপছখিনি বাহিৰৰ আমি নিজৰভাৱে ডাটা টাইপছ ক্ৰিয়েট কৰিব পাওঁ ইউজিং ষ্ট্ৰাকচাৰছ ইউনিয়নছ এণ্ড এনামছ ভেৰিয়েবল ডিক্লেৰেশ্যন ভেৰিয়েবলটা ডিক্লেয়াৰ কৰিবৰ কাৰণে আমি দুটা বস্তু স্পেচিফাই কৰিবলগীয়া হয় প্ৰথম ডাটা টাইপটো আৰু সেকেন্ড হৈছে ভেৰিয়েবলটোৰ নামটো সো আমি ফাৰ্স্ট অফ অল ডাটা টাইপটো স্পেচিফাই কৰিম এণ্ড দেন নেক্সট ভেৰিয়েবল নেমটো স্পেচিফাই কৰিম ইন অৰ্ডাৰ টু ডিক্লেয়াৰ এ ভেৰিয়েবল সো চাৰিটা এক্সাম্পল আছে য'ত আমি চাৰিটা ভেৰিয়েবল ডিক্লেয়াৰ কৰিলোঁ প্ৰথম ভেৰিয়েবলটো হৈছে আমাৰ নাম 1 সেকেন্ড ভেৰিয়েবলটো হৈছে নাম 2 থাৰ্ড ভেৰিয়েবলটো হৈছে নাম 3 এণ্ড ফ'ৰ্থ ভেৰিয়েবলটো হৈছে আমাৰ লেটাৰ এতিয়া গোটেইকেইটা ভেৰিয়েবলছে ডিফাৰেণ্ট ডাটা টাইপছৰ হয় সো ইন টাইপৰ যদি আমি ভেৰিয়েবলটা ডিক্লেয়াৰ কৰিবলৈ প্ৰথম আমি লিখিম ইন্ট আৰু তাৰপিছত আমি ভেৰিয়েবলটোৰ নামটো স্পেচিফাই কৰিম যদি আমি ফ্লোট ভেৰিয়েবলটা ডিক্লেয়াৰ কৰিব লাগে দেন আমি ফ্লোট লিখিম এণ্ড দেন নেম অফ দ্য ভেৰিয়েবল যদি ডাবল ভেৰিয়েবলটা লাগে দেন ফাৰ্স্ট অফ অল উই ৰাইট ডাবল এণ্ড দেন নেম অফ দ্য ভেৰিয়েবল আৰু যদি আমি কেৰেক্টাৰ টাইপৰ ভেৰিয়েবলটা লাগে প্ৰথম আমি চাৰ লিখিম তাৰপিছত ভেৰিয়েবলটোৰ নামটো এটা ভেৰিয়েবলটা ডিক্লেয়াৰ কৰি তাত যদি আমি ভ্যালু এটা ষ্ট'ৰ কৰি দিওঁ দিছ এণ্টায়াৰ প্ৰচেছ ইজ ন'ন এজ ইনিচিয়েলাইজেশ্যন সো ওপৰ এক্সাম্পলটোত আমি চাৰিটা ভেৰিয়েবল ইনিচিয়েলাইজ কৰিলোঁ so we have stored different values in those variables eta a variables ot thoka values khini jodi ami print koribo lage console then we are going to use a function that is known as printf eta jodi ami num1 variable to store hoy thoka value to print koribo lage then we'll write printf the number is %d then comma num1 this is going to print the value of num1 আমি আহি গলো ডেপসি কম্পাইলাৰ ইয়াত আমি different variables declare কৰিম of different data types and then হেতৰ values খিনি display কৰিম মেইন ফাংশনৰ ভিতৰত আমি তিনটা ভেৰিয়েবল ডিক্লেয়াৰ কৰিলো ফাৰ্স্ট হৈছে x সেকেন্ড হৈছে f এণ্ড থাৰ্ডটো হৈছে c x ৰ ডাটা টাইপটো হৈছে int f ৰ ডাটা টাইপটো হৈছে float এণ্ড c ডাটা টাইপটো হৈছে char দেন আমি এই ভেৰিয়েবলছ কিটাক different ভ্যালুজ দি ইনিচিয়েলাইজ কৰিলো x ত আমি ষ্ট'ৰ কৰিলো ভ্যালু 10 y ত আমি ষ্ট'ৰ কৰিলো 12.5 এণ্ড c ত আমি ষ্ট'ৰ কৰিলো দা কেৰেক্টাৰ a then next আমি তিনটা printf কমান্ড লিখিলো এই তিনটা printf কমান্ড ইউজ কৰি আমি x f and c ত ষ্ট'ৰ হৈ থকা ভ্যালুজ খিনি ডিসপ্লে কৰিম so যেহেতু x or data type to goes int so আমি format specifier to use কৰিছো %d f or কাৰণে আমি ইউজ কৰিছো format specifier %f and c কাৰণে আমি ইউজ কৰিছো format specifier %c program to run কৰা লগে লগে আমাৰ x f and c values খিনি ডিসপ্লে হৈছে so x ৰ value to display হৈছে 10 y value to display হৈছে 12.5 and c value to display হৈছে a so এই ধৰণে আমি different variables declare কৰিব পাওঁ then এই variables খিনি different values দি initialize কৰিব পাওঁ and finally हे values খিনি আমি ডিসপ্লে কৰিব পাওঁ console with the help of printf function এটা variables and data types হৈ গল কিছুমান essential concept in c programming language so কেনেকে variables আমি ডিক্লেয়াৰ কৰিব পাৰো variables খিনি কি ডাটা টাইপ থাকে এইখিনি যদি আমি ভাল ধৰণে জানো then it will be easy for us to write efficient and effective c programs
Thank you for watching the video. See you in the next video.